aim of the practical to determine the refractive index of glass slab, apparatus required, glass slab, hardboard, thumb pins, fixed pin, white paper, pencil, protector and scale. Theory of the practical. According to Snell's law, refractive index is the ratio of sine of angle of incident to sine of angle of refraction. Students, at first, we have to fix the white sheet on the hardboard with the help of So, ei dhorone ami paper kon fix korim. Then we have to place the glass slab at the center of the sheet. Ya lekhi sama place kori diso. Step 2, we have to draw the outline of the glass slab on the white sheet. Yeah, ma glass slab or outline to a paper kon draw kori diso. Step 3, we have to draw a normal at the center of the first refracting surface. We have to draw an incident ray. Always remember that the incident angle is the angle between the normal and the incident. Normal da draw korlo aru tar pichot next ami incident ray draw korim aru he incident ray to first ami incident angle of 30 degree. Yeah, that is 10 20 30. সদায় মনত ৰাখিবা যোনটো লাইট ৰে হয় আমি তাক এটা ষ্ট্ৰেট লাইন দি ৰিপ্ৰেজেণ্ট কৰোঁ ষ্টেপ ফ'ৰ ফিক্স দ্য নিডল অন দ্য ইনচিডেণ্ট ৰে ছাচ ডেট বোথ দ্য নিডল আৰ পেৰেলেল টু ইচ আদাৰ ফিক্স আমি পিনকেইটাক ইনচিডেণ্ট ৰে ফিক্স কৰিব লাগিব আৰু এনেকুৱাকৈ ফিক্স কৰিব লাগিব যাতে দুইটা পিন এইটো সেইটোৰ লগত পেৰেলেল হৈ থাকক পেৰেলেল থাকিব লাগিব গ্লাছ ষ্টেপটো আকৌ আমি জেগাত ৰাখি দিম আৰু এই পিনকেইটা আমাৰ কাৰণে অবজেক্ট হ'ব আৰু এই অবজেক্টকেইটাক আমি এই ফেচটোৰ ফালৰ পৰা চাব লাগিব ষ্টুডেণ্টছ দিছ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ষ্টেপ অফ দিছ প্ৰেক্টিকেল উই হেভ টু ফিক্স দ্য থাৰ্ড পিন অন দিছ চাইড ফিক্স দ্য পিন উই হেভ টু বি কেয়াৰফুল ডেট অল দ্য থ্ৰী পইণ্ট অল দ্য থ্ৰী পিনছ লাই অন দ্য চেম লাইন ডেট মিনছ দে কইনচাইড উইথ ইচ আদাৰ প্ৰেক্টিকেলটো কৰোঁতে আমি গ্লাছ শ্লেবৰ লেভেলত আহিব লাগিব আৰু এই থাৰ্ড লগাব লাগিব থাৰ্ড পিনটো লগাওঁতে আমি এইটো চাব লাগিব যে থাৰ্ড পিনটো ফাৰ্ষ্ট আৰু ছেকেণ্ড পিনৰ লগত কোইনচাইড হ'ব লাগিব আৰু ফ'ৰ্থ পিনটো ফাৰ্ষ্ট পিন আৰু ছেকেণ্ড পিনৰ লগত কোইনচাইড কৰিব লাগিব ত' যেতিয়া আমি ফ'ৰ্থ পিনটো চাম বাকীকেইটা পিন সিহঁতৰ পিছফালে ঢাক খাই থাকিব লাগিব ষ্টুডেণ্টছ এতিয়া চোৱা আমি যদি ফ'ৰ্থ পিনৰ পৰা চাওঁ তেতিয়াহ'লে আমি থাৰ্ড পিনটো দেখা পোৱা নাই আৰু গ্লাছ শ্লেবৰ মাজেৰে আমি ফাৰ্ষ্ট আৰু ছেকেণ্ড পিনৰ ইমেজটোও দেখা নাপাওঁ আমি এতিয়া এই পিনকেইটা ইয়াৰ পৰা উঠাই দিম উঠাই দিয়াৰ পিছত আমি এই পিনকেইটাৰ ইম্প্ৰেশ্যন পেপাৰৰ ওপৰত পাম হেয়াৰ উই গট টু পইণ্টছ নাও উই হেভ টু ড্ৰ এ ষ্ট্ৰেইট লাইন থ্ৰু দিছ টু পইণ্টছ এণ্ড দিছ লাইন উইল ৰিপ্ৰেজেণ্ট দ্য ইমাৰ্জেণ্ট ৰে দেখিছে এই দুটা পইণ্ট আমি ইয়াত পাইছোঁ আৰু এই পইণ্টকেইটাৰ মাজেৰে আমি এটা ষ্ট্ৰেইট ইমাৰ্জেণ্ট ৰে দিম তাৰপিছত আমি এই ইনচিডেণ্ট ৰে আৰু ইমাৰ্জেণ্ট ৰে দুটাক জইন কৰি দিম আৰু জইন কৰি দিয়াৰ পিছত আমি এটা লাইন পাম আৰু সেই লাইনডালে আমাক ৰিফ্লেক্টেড ৰে ৰিপ্ৰেজেণ্ট কৰিব মই জইন কৰি দিছোঁ এতিয়া তোমালোকে দেখা পালা যে লাইট ষ্ট্ৰেট ট্ৰেভেল কৰা নাই ই অলপ বেণ্ড হৈছে তো চোৱা যেতিয়া লাইট ৰে এটা ফাৰ্ষ্ট মিডিয়ামৰ বা ছেকেণ্ড মিডিয়ামলৈ যায় তো তাত আমি বেণ্ডিং দেখা পাওঁ আৰু তাকে আমি এতিয়া আমাৰ 30 ডিগ্ৰী ইনচিডেণ্ট ৰে কাৰণে ৰিডিং কমপ্লিট হৈ গ'ল নেক্সট এতিয়া আমি 35 ডিগ্ৰী ইনচিডেণ্ট ৰে কাৰণে ৰিডিং ল'ম আৰু ইয়াৰ ৰিডিং ল'বৰ কাৰণে সেই আকৌ আমি সেই প্ৰিভিয়াছ ষ্টেপছখিনিকে ফ'ল' কৰিব লাগিব ফাৰ্ষ্ট ইনচিডেণ্ট ৰেট আমি পিনকেইটা ফিক্স কৰিম পিনকেইটা ফিক্স কৰাৰ পিছত আমি গ্লাছ শ্লেবটো আকৌ আউটলাইনত প্ৰেছ কৰিম আৰু আউটলাইনত প্ৰেছ কৰাৰ গ্লাছ শ্লেবৰ থ্ৰুদি আমি এই পিনকেইটা চাম কিন্তু এইবাৰ আমি চাওঁতে এইটো ফালেদি চাব লাগিব ঠিক আছে এতিয়া আমাৰ 30 ডিগ্ৰী ইনচিডেণ্ট ৰে কাৰণে ৰিডিং কমপ্লিট হৈ গ'ল নেক্সট এতিয়া আমি 35 ডিগ্ৰী ইনচিডেণ্ট ৰে কাৰণে ৰিডিং লওঁ থাৰ্ড পিনটো লগাওঁতে আমি গ্লাছ শ্লেবৰ একদম লেভেলত আহিব লাগিব তাৰপিছত গ্লাছ শ্লেবৰ মাজেৰে আমি ফাৰ্ষ্ট আৰু ছেকেণ্ড পিনটো চাব লাগিব য'ত ফাৰ্ষ্ট আৰু ছেকেণ্ড পিনটো আমি কোইনচাইড হোৱা দেখোঁ তাত থাৰ্ড আৰু তাৰপিছত ফ'ৰ্থ পিনটো ফিক্স কৰিব লাগিব যিহেতু আমাৰ গ্লাছ শ্লেবৰ একদম লেভেলত আছোঁ আৰু তাৰপিছত পিনকেইটা ফিক্স কৰিম এগেইন উই গট টু পইণ্টছ নাও থ্ৰু দিছ টু পইণ্টছ ড্ৰ আ ষ্ট্ৰেইট লাইন এণ্ড ইট উইল গিভ আছ দ্য ইমাৰ্জেণ্ট ৰে ফৰ দ্য 35 ডিগ্ৰী ইনচিডেণ্ট ৰে মই
এই লাইনডাল ড্র করে দিল আর এটা আমার কারণে ইমার্জেন্ট রে হয় আর নেক্সট রিফ্লেক্টেড রে তো এটা চা আক আমি 35 ডিগ্রির কারণে যা লাইন পালো সেটা স্লাইটলি বেন্ড হয়ে আছে স্টুডেন্টস ফলো দ্য প্রিভিয়াস স্টেপস অ্যান্ড টেক দ্য আদার রিডিংস ফর ডিফারেন্ট ইনসিডেন্ট রেজ উই উইল গেট ডিফারেন্ট রিফ্লেক্টেড রেজ মেজার দেয়ার অ্যাঙ্গেলস অ্যান্ড টেক দ্য রেশিও অফ দেয়ার সাইন ইউ উইল গেট দ্য রিফ্লেক্টিভ ইন্ডেক্স এজ এ 5-5 ইনসিডেন্ট অ্যাঙ্গেলকিটা ইনক্রিজ করে যাম আর তার কারণে আমি রিফ্লেক্টেড রেজ পাম অ্যাঙ্গেলকিটা মেজার করবা আর তেহার সাইনের রেশিও লবা তোমাকে রিফ্লেক্টিভ ইন্ডেক্স পাই যাবে রিফ্লেক্টিভ ইন্ডেক্স গ্রাফৰ পৰা ডিটাৰমাইন কৰিবৰ কাৰণে আমি ফাৰ্ষ্ট গ্ৰাফ এটা প্লট কৰিব লাগিব আমি এক্স এক্সিছটো চাইন আই ডি ৰিপ্ৰেজেণ্ট কৰিম আৰু ৱাই এক্সিছক চাইন আৰ ডি ৰিপ্ৰেজেণ্ট তাৰপিছত আমি এটা প্ৰপাৰ স্কেল ল'ব লাগিব তাৰ স্কেলটো মই লিখি দিছোঁ 10 ডিভিজন এলং এক্স এক্সিছ ইকুৱেল টু 0.1 ইউনিট এণ্ড 10 ডিভিজন এলং ৱাই এক্সিছ ইকুৱেল টু 0.1 ইউনিট এতিয়া আমি চাইন আই আৰু চাইন আৰৰ যোনখিনি ভেলু পালোঁ সেইখিনি গ্ৰাফত প্লট কৰিম তো ইয়াত চোৱা মই চাইন আই আৰু চাইন আৰৰ ভেলুকেইটা প্লট কৰি দিছোঁ আৰু তাৰপিছত আমি এটা স্ট্ৰেইট লাইন পালোঁ এতিয়া আমি ইয়াত এটা আৰ্বিটৰী পইণ্ট পইণ্টটোকে মই ধৰি লৈছোঁ আৰু এতিয়া আমি এই পইণ্টৰ পৰা এটা ষ্ট্ৰেইট লাইন টানিম এক্স এক্সিছৰ ফালে আৰু এটা ৱাই এক্সিছৰ ফালে এনেকৈ তোমালোকে এক্স এক্সিছৰ ফালে এটা লাইন ষ্ট্ৰেইট লাইন টানিবা তো ইয়াত আমি চাইনাৰ ভেলু পালোঁ 0.4 আৰু তাৰপিছত ৱাই এক্সিছৰ ফালে এটা ষ্ট্ৰেইট লাইন টানিবা এইধৰণে এতিয়া আমি চাইনাৰৰ ভেলু পালোঁ 0.27 তো চাইন 0.4 এণ্ড চাইন আৰ ইকুৱেল টু 0.27 এতিয়া ইয়াৰ ৰেচিঅ' লৈ ল'বা তো তোমালোকে ৰিফ্লেক্টিভ ইনডেক্স 1.5 পাই